দেওবৰিয়া বজাৰৰ পৰা এয়া মিষ্টাৰে হাক পাচলি কিনি আনিলে আনি এখিনি এটা ধুনীয়াকৈ ধুই পেলাই ভিতৰত এতিয়া থৈ দিছোঁ এইবোৰ চাওক কি কি আনিছে অলপমান দেখুৱাই দিছোঁ আপোনালোককো এয়া হৈছে বেঙেনা এয়া ভাতকেৰেলা আমাৰ বাৰীটো হৈছে কিন্তু বান্দৰে মানে ভাতকেৰেলাবোৰ আজিকালি খাবলৈ লৈছে কলিতে ছিঙি পেলাই আৰু এয়া হৈছে বিলাহী এইফালে জাতিলাও এয়া কাচকল এয়া হৈছে দাংবডি এইফালে এয়া এইখিনি হৈছে ৰঙালাও আগো মানে আমি কিনিয়েই খাবলগীয়া হৈছে এইফালে এয়া বজাৰৰ পৰা লোকেল মুৰ্গী মাংস আনিছে আৰু এইফালেতো বেচিনত গোটেই বাচন চাচন ভৰ্তি হৈ আছে কৈছোঁ নহয় দেওবাৰ মানেই কিবা সময়বোৰ নাইকিয়া নিচিনাই হৈ যায়গৈ ইমান সময়ৰ নাটনি হয় আৰু বহুতখিনি কাম আছে আকৌ আপোনালোকৰ পিছত লগ পাই আছোঁ আৰু এইফালে চাওক ল'ৰা ছোৱালীৰ কাণ্ড দুইটাই গা ধুলে গা ধুই গোটেই তিতা টাৱেল কাপোৰ এইবোৰ চব বিচনাত দলিয়াই থৈ গৈছে কি খবৰ আশা কৰোঁ সকলো ভালেই আছে সুস্থ আছে আৰু সুস্থ থকাটোৱে বিচাৰোঁ মনালিছা ব্লগৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি হৈছে দেওবাৰ মানে ব্যস্ত সকলো মানুহে আজি ব্যস্ত হৈ থাকে কাৰণ আজি ব্যস্ততাৰ অন্ত নাই এয়া কাপোৰ কানি ধোৱা মেলা ঘৰ দুৱাৰ চাফ চিকুণ কৰা এতিয়া গোটেই কামখিনিতো আজি দেওবাৰেতে হয় এনেও হৈ থাকে হ'লেও দেওবাৰে মানে বেছি কাম ওলায় গতিকে ৰাতিপুৱা সকলোখিনি কাম কৰিলোঁ কৰি মেলি ব্ৰেকফাষ্ট বনালোঁ আৰু সকলোৱে খাই বৈ এতিয়া আজৰি হৈ এতিয়া দুপৰীয়া চাহকাপ খাবলৈ হাতত লৈছোঁ আৰু লগতে মই ব্লগটো ষ্টাৰ্ট কৰিছোঁ গুড ইভিনিং বন্ধু বান্ধৱীসকল এতিয়া বাজিছে 8:30 আৰু এতিয়াহে মই ব্লগটো কণ্টিনিউ কৰিছোঁ আজি দিনত ব্লগটো কণ্টিনিউ কৰা নহ'লে কাৰণ আলহী আহিলে আৰু মই অলপ ব্যস্ত আছিলোঁ সেইকাৰণে ব্লগটো কণ্টিনিউ কৰিব নোৱাৰিলোঁ এতিয়া মই যাবলৈ ওলাইছোঁ ওচৰতে খুৰাহঁতৰ ঘৰ আছে তালৈ তাত আজি ভাগৱত পাঠ হৈছে গতিকে এতিয়া তালৈ যাওঁ আৰু পিছত আপোনালোকক লগ পাই আছোঁ এতিয়া মই আহি খুৰাহঁতৰ ঘৰ পাইছোঁহি আজিৰ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে প্লিজ লাইক কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ধুনীয়া ধুনীয়া কমেণ্ট দিব আৰু যদি কিবা ভুল হৈছে তেনেহ'লে সেইটোও কৈ দিব